পরিবহন উদ্যোগ বাণিজ্য আদি বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত চন্দ্ৰ মহাপাত্ৰ উদয় উপস্থিত থকা আপনালোক সকলোৰ প্ৰতি মই আন্তৰিক শুভেচ্ছাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। একবিংশ শতিকা, এই শতিকাটো আমি সকলোৱে জানো যে প্ৰতিযোগিতাৰ শতিকা। গতিকে এতিয়া বিশ্বৰ বুকুত এখন ৰাষ্ট্ৰই আন এখন ৰাষ্ট্ৰৰ চেৰ পেলায় সকলো ক্ষেত্ৰতে আগুৱাই যোৱাৰ নিমিত্তে সংকল্প গ্ৰহণ কৰিছে। বিজ্ঞানৰ প্ৰযুক্তিৰ প্ৰভাৱে আজি মানুহৰ মনত উচ্চ আকাংক্ষা বৃদ্ধি কৰিছে, আশা আকাংক্ষা বৃদ্ধি কৰিছে, আৰু আমি সময়ৰ লগত খোজ মিলাই আগবাঢ়িব লাগিব। ভাৰতবৰ্ষৰ বুকুত থকা 29খন ৰাজ্য, 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ এই বিশাল উপমহাদেশত বসবাস কৰা ৰাইজৰ মাজতো প্ৰতিযোগিতা আৰম্ভ হৈছে। গতিকে প্ৰতিযোগিতাৰ লগত আমি খোজ মিলাই যোগ্যতাৰে আমাৰ দক্ষতা প্ৰতিপন্ন কৰিব লাগিব। আমাৰ এফিচিয়েঞ্চি, এবিলিটি, ক্ৰেডিবিলিটি প্ৰতিষ্ঠা কৰিব লাগিব কৰ্মপথাৰ। গতিকে সেই লক্ষ্যৰে আমি অসম চৰকাৰৰ প্ৰতিটো বিভাগে নিষ্ঠাৰে, আন্তৰিকতাৰে, দক্ষতাৰে কাম কৰিবই লাগিব। ইয়াৰ বাবে কঠোৰ পৰিশ্ৰম কৰিব অত্যন্ত প্ৰয়োজন। গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সদায় তেখেতৰ বক্তব্যত এটি কথা উল্লেখ কৰে যে কঠোৰ পৰিশ্ৰমৰ যোগেদিহে পৰিৱৰ্তন সম্ভৱ। এতিয়া ASTC যিটো আমাৰ নিগম, পৰিবহণ নিগম, এই নিগমটো পূৰ্বৰ পৰাই মানুহৰ মাজত এটি সস্তীয়া ধাৰণা আছে যে দুৰ্বল এটি নিগম। গতিকে এতিয়া সেই এটা দুৰ্বলতাৰ প্ৰতিচ্ছবি লৈ আপোনালোকে থাকিব নে আপোনালোকে এটি সবল নিগমৰ একোগৰাকী নিষ্ঠাৱান বিষয়া কৰ্মচাৰী হিচাপে নিজৰ মৰ্যাদা প্ৰতিপন্ন কৰিব, সিদ্ধান্ত আপোনালোকে ল'ব লাগিব। সিদ্ধান্ত লোৱাৰ দায়িত্ব বেলেগে নলয়। আজি পৰিবহণ বিভাগৰ মাননীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আৰু ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ, উপাধ্যক্ষ আৰু আমাৰ পৰিবহণ বিভাগৰ পৰিচালন সঞ্চালক আনন্দ প্ৰকাশ তিৱাৰী, কে দ্বিবেদী আৰু সকলো বিষয়া কৰ্মচাৰীয়ে এই নিগমক প্ৰতিচ্ছবি পৰিৱৰ্তন কৰাৰ বাবে সংকল্প গ্ৰহণ কৰি কম দিনৰ ভিতৰত এটা পৰিৱৰ্তনৰ বাতাৱৰণ অনাৰ বাবে যিখিনি প্ৰয়াস কৰিছে, সেই প্ৰয়াস কৰাৰ ফলশ্ৰুতিত আজি আপোনালোকে নিজাববীয়াকৈ আজি বাছ ক্ৰয় কৰিবলৈ সক্ষম হৈছে, যিটো মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আত্মসন্মান ৰক্ষা কৰিব লগা হ'লে আত্মনিৰ্ভৰশীল হ'ব লাগিব। আপুনি কেৱল আত্মসন্মান ৰক্ষা কৰাৰ কথা কৈ থাকিলে নহ'ব, আপোনাৰ যদি আত্মসন্মান ৰক্ষা কৰিব লগা হয় আপুনি আত্মনিৰ্ভৰশীল হ'ব লাগিব, অৰ্থাৎ আনৰ ওচৰত হাত পাতিব নালাগে। নিজৰ যোগ্যতাৰে উন্নতি জখলাত বগোৱাৰ দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰিব লাগিব। ডেটছ কল এফিচিয়েঞ্চি, ডেটছ কল এবিলিটি, ডেটছ কল ক্ৰেডিবিলিটি। আৰু সেই লক্ষ্যৰে আজি পৰিবহণ নিগম আগবঢ়াৰ উপক্ৰম হৈছে। মই ভাল পাইছোঁ, দিছ ইজ এ ছাকচেছ ষ্টৰি ইউ হেভ ড্ৰন অভাৰ দ্য পিৰিয়ড অফ আই থিংক হাউ মেনি 1.5-2 ইয়াৰ্ছ টাইম। গতিকে এতিয়া আপোনালোকৰ ওপৰত যদি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বহে, আমাৰ 3,50,00,000 মানুহে যদি আস্থাৰ বিশ্বাস ৰাখিব লগা হয়, তেতিয়াহ'লে আপোনালোকে কৰ্মৰ যোগেদি সেই কথা প্ৰতিপন্ন কৰিব লাগিব।
কোয়ালিটি সার্ভিস দিব লাগিব। যেতিয়া অসমৰ ৰাজপথত শিলচৰৰ পৰা করিমগঞ্জৰ পৰা ধেমাজিৰ পৰা জুনাইৰ পৰা ধুবুৰীৰ পৰা হাফলঙৰ পৰা ডিফুৰ পৰা ডিব্ৰুগড়ৰ পৰা শদিয়াৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা যেতিয়া আপোনালোকৰ বাছেৰে আমাৰ বিভিন্ন ঠাইত ৰৈ থকা অসমৰ যাত্ৰীসকলক এঠাইৰ পৰা আন ঠাইলৈ সময়মতে আপোনালোকে যদি তেখেতসকলক সেৱা আগবঢ়াব পাৰে তেতিয়াহ'লে নিশ্চিতভাৱে মানুহে ক'ব যে এএছটিচিৰ ওপৰত আমি আস্থা ৰাখিব পাৰোঁ। এএছটিচিয়ে সময়মতে আহে, সময়মতে যায়, আৰু তাৰ ভিতৰত যিটো পৰিচালন ব্যৱস্থা মেনেজমেণ্ট লিগেচি দেট লিগেচি ইজ অলছ' আপ টু দ্য মাৰ্ক, তেতিয়াহ'লে কিন্তু আপোনালোকে আস্থাৰ বিশ্বাসৰ পাত্ৰ হ'ব। কাৰণ আপোনালোকে অসমৰ ভিতৰতে প্ৰতিযোগিতা কৰিব লাগিব। অসম চৰকাৰৰ কিমানটা বিভাগ আছে? হেলথ আছে, এডুকেশ্যন আছে, পি ডব্লিউ ডি আছে, ইণ্ডাষ্ট্ৰি আছে, কমাৰ্চ আছে, এগ্ৰিকালচাৰ আছে, ইৰিগেশ্যন আছে, পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্ট আছে, হোম আছে, দেয়াৰ আৰ চ' মেনি ডিপাৰ্টমেণ্ট। এই ডিপাৰ্টমেণ্টবিলাকে প্ৰতিটো ডিপাৰ্টমেণ্টে নিজৰ দৃঢ়তা নিজৰ যোগ্যতা প্ৰদৰ্শন কৰাৰ বাবে আজি প্ৰতিটো বিভাগতে কৰ্মসংস্কৃতি এটা পৰিৱৰ্তনৰ বাতাবৰণ অনাৰ নিমিত্তে সকলোৱে চেষ্টা চলাইছে। গতিকে ইয়াৰ মাজত আপোনালোকৰ ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টটো ইমান ভিজিবল আৰু ইমান ক্ৰেডিবল হ'ব লাগিব যাতে মানুহে সঘনাই আপোনালোকৰ কথাই আলোচনা কৰে। মাতৃ পিতৃ পুত্ৰ কইনাই ঘৰত বহি ভাত খাই থাকোঁতে যাতে কথা পাতে, মানিব লাগিব দেই এএছটিচি ছাৰ্ভিচ খুব ভাল আছে। গতিকে সেই পৰ্যায়লৈকে আপোনালোকে নিজৰ প্ৰতিচ্ছবিখন সুন্দৰ ৰূপত আপোনালোকে গঢ় দিব লাগিব, মইতো সেইটো মনে প্ৰাণে কামনা কৰোঁ। আৰু আজিৰ যুগটো মই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সদায় অন্তৰৰ পৰা মই কৃতজ্ঞতা জনাম। তেখেতে নতুন নতুন ধ্যান ধাৰণা প্ৰৱৰ্তন কৰি আজি আমাৰ মানসিকতাত এটা বৈপ্লৱিক পৰিৱৰ্তন আনিছে। আমি পূৰ্বতে এইবিলাক কথা ভবাই নাছিলোঁ। আমি সদায় নিজৰ অসমৰ বা মানচিত্ৰখনৰ ভিতৰত আবদ্ধ হৈ থাকি আমি ইয়াতেই হাতুৰি নদীৰ জীৱনটো শেষ কৰিব বিচাৰোঁ। ন, বিশ্বজয় কৰাৰ মানসিকতাটো ৰাখিব লাগিব আৰু পৃথিৱীৰ মানৱ সমাজখন একেই, কিন্তু ইয়াৰ কাৰণে এখন সমাজৰ পৰা আন এখন সমাজত প্ৰভুত্ব বিস্তাৰ কৰিব লগা হ'লে আমি যোগ্যতাখিনি অৰ্জন কৰিব লাগিব। আৰু সেইখন উন্নত মানৱ সমাজত মই যদি মৰ্যাদা সহকাৰে জীয়াই থাকিব লগা হয় মোৰ স্মাৰ্টনেছটো অত্যন্ত দৰকাৰী হ'ব। সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই 21st century আজি সকলোকে কৈছে যে তোমালোকে পাকৈত হোৱা, স্মাৰ্ট হোৱা, পৰিপক্ক হোৱা, গুড বেটাৰ বেষ্ট। এটা সময়ত আছিলে গুড চলি গৈছিল, তাৰপাছত আছিল বেটাৰ চলি গৈছিল, নাও ইউল হেভ টু বি বেষ্ট অফ দি বেষ্ট। দিছ ইজ দ্য ডিমাণ্ডিং টাইম অফ দি চেঞ্চুৰি, দিছ এজ অফ কম্পিটিশ্যন, নো ৱে আউট। গতিকে সেইকাৰণে স্মাৰ্ট চিটি, স্মাৰ্ট চিটিজেন, স্মাৰ্ট পুলিচ, স্মাৰ্ট ক্লাছেছ, স্মাৰ্ট ষ্টুডেণ্ট, স্মাৰ্ট চিটিজেন, ৱাই? বিকজ দিছ ইজ দ্য ডিমাণ্ড অফ দি চেঞ্চুৰি, ডিমাণ্ড অফ দি টাইম। ইউল হেভ টু ছাষ্টেইন ইয়াৰ গ্ৰ'থ উইথ ক্ৰেডিবিলিটি, প্ৰেষ্টিজ এণ্ড প্ৰাইড। দেট ইজ ৱাই ইন দিছ জাৰ্ণি দিজ আৰ দ্য ইম্পৰ্টেণ্ট কম্পনেণ্ট ৰিকুৱাৰ্ড ডে এণ্ড নাইট 24/7। গতিকে সেই লক্ষ্যৰে আমি আমাৰ অসমৰ সমাজখন ভাৰতবৰ্ষৰ ৰূপত গঢ় দিব লাগিব। সেইকাৰণে এতিয়া মই পাতৰিত কৈছোঁ যে স্মাৰ্ট চিটি ৰাউণ্ড ওৱান এই স্কীমত গুৱাহাটীক সন্নিৱিষ্ট কৰা হৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই। ৰাউণ্ড ওৱানত গুৱাহাটী ভাৰতবৰ্ষৰ বহু ডাঙৰ ডাঙৰ চহৰক সেই লিপিবদ্ধ কৰাৰ লগতে সেইখন তালিকাত গুৱাহাটী স্থান পালে ৰাউণ্ড ওৱানত। এতিয়া স্মাৰ্ট চিটি, যদি আমাৰ স্মাৰ্ট বাছ যদি মুভ নকৰে তেতিয়া কেৱল আপুনি ৰাস্তা কেইটা ভাল কৰিলেই নহ'ব, আমি কেৱল কিছুমান কম্পনেণ্ট ডেভেলপ কৰিলেই নহ'ব। কাৰণ মানুহে এঠাইৰ পৰা আন ঠাইলৈ যাওঁতে সময়মতে যোৱা, ভালদৰে বহি যোৱা,
ভিতর আমার কন্ডাক্টরজনে ভালদরে সুৎপুষ করা বিকজ হসপিটালিটি আর্ট অফ হসপিটালিটি ইজ রিকোয়ার্ড এভরিওয়ার ইজন্ট ইট ওয়ার এভার ইউ গো ইফ উই ফেল টু রিসিভ উইথ এ কর্ডিয়াল হার্ট টু মিস্টার আলেকজান্ডার টুডে হি উইল নট বি হ্যাপি হি উইল বি আপসেট অ্যান্ড হিজ আপসেট উইল মিন মেনি ওয়েস ইট উইল বি এ ডিজাস্টার অফ আওয়ার রিলেশনশিপ So if we want to strengthen our relationship, the first initiative is the hospitality. Cordial atmosphere you will have to build for the visitors so that he can feel at home. You will have to create homely atmosphere everywhere, even in the buses also. Buses jete ajon jatri humabo, conductor jane teyam, sadhare, sagatam janabo, apuniyate boho, kibha okubida hale kobo. That way, if he is an elderly citizen, he or she will feel at home, even in the buses also. So this is called the art of hospitality, art of winning the heart of the others. This is the responsibility we'll have to shoulder in running the transport system in the city. This is what my expectation from all of you. I am proud that Transport Minister Mr. Patwari with his all official colleague, this DVD Tiwari and also the Chairman Bhattarai and Boru, they have all been working as a team with your support and sympathy. So this is how we'll have to grow Team Assam. That's the spirit. Working togetherness, the spirit of togetherness. That's the bond of strength of our unity, of proceeding, of life, of our journey. Hekini, agar jeet hasil karna hai, to hume ek saath milkar mehnat karni hogi. Ek saath. If you are divided, you are weak. If you are united, you are strong. United we stay, and divided we fall. গতিকে আপনার এস টি সি এটা মন বান্ধ এটা আপনাদের মার্সিডিজ বেঞ্জ ইউ নো হোয়াট ইজ মার্সিডিজ বেঞ্জ আলেকজান্ডার ইউ কুড হ্যাভ নারেটেড দ্য হোল স্টোরি বিহাইন্ড দিস হাউ দিস নেম হ্যাজ কাম বাট আই উইল নট নারেট দিস থিং বাট ইজ বেটার ইউ নারেট ইট সো দ্যার ইজ এ ভেরি ভেরি ইন্টারেস্টিং স্টোরি আফটার দ্য নেম অফ মার্সিডিজ বেঞ্জ বিউটিফুল বাট এনিওয়ে দ্যাটস রিলেটেড টু দ্যার আওয়ার লাভ স্টোরি So he was just a few minutes ago, he was telling how this name has come, Mercedes-Benz, beautiful name. But anyway, this particular brand is winning the heart of the globe through quality service. So that is why we are also after these buses. And I specially request the Minister of Transport, Mr. Chandramohan Patwari, to develop a beautiful quality maintenance legacy of these buses for future. Karan bus khon ami kinilu duniya bus khon choli ase emahar pasot letter hoy kobat puri ase kodojjo rup dharan korile busor bhitorot kam kora manu ketao bibohar pati beya holo tetahale dial bide you know kind of degradation of your quality service, quality legacy, quality maintenance. That is why your now first task is to develop a quality maintenance legacy. Karan jiman bhalre apni bus kon rakhibo bus konor thoka kam manule kam bon koribo himani bus kone manuhor mon joy koribo kan jatri mon joy kora mane apni bujibo samajor mon joy kora dekhor mon joy kora hai ne সেইকাৰণে আজি পৃথিৱীৰ বুকুত যাতায়াত ব্যৱস্থাটো সি উৰাজাহাজত যাওক সি পানী জাহাজত যাওক সি ৰাস্তাৰে যাওক সি ট্ৰেইনে যাওক যি পথেৰে নাযাওক কিয় আজি তাৰিখত এই যাত্ৰীসকলক আৰামদায়ক কৰিবৰ বাবে যাত্ৰীসকলক কমফৰ্টেবিলিটি প্ৰদান কৰিবৰ বাবে সকলো কোম্পানী প্ৰাইভেট হওক পাব্লিক হওক তেখেতসকলৰ যিবিলাক
হাতত বিভিন্ন ধৰণে পদ্ধতি অবলম্বন কৰিছে হেবিলাক সাবলগিয়া যিটো বিভাগত সকলো সময়তে আপোনালোকে মানুহক জবাব দিব লাগিব আপুনি কোত কাম কৰে মই এসটিসি কাম কৰো এসটিসি বেষ্টিসি বাস্তু অৱস্থা হৈ আছে ভাত খাই থাকিলে কোনোবাই কব কৰবাত কল অতিথি হিচাপে যাওঁতেও কব এসটিসি বুলি কোৱাৰ লগে লগে সেই মানুহজনৰ মনলৈ সেই প্ৰতিশ্ৰুতিখন আহিব নহয় হয়নে যদি ভাল হয় আপোনাক য'তে ত'তে মানুহে গুণানু কীৰ্তন কৰিব ও এ এছ টি চি আজিকালি খুব ভাল লাগে দেই মই এছ টি চিতে আহিলোঁ ডিব্ৰুগড়ৰ পৰা মই শিলচৰ পৰা আহিলোঁ হয়নে পিপল ৱেন দে উইল ষ্টাৰ্ট গ্লৰিফাইং ইয়ৰ চাৰ্ভিচ ইউ উইল ফিল অনাৰ্ড এভৰিৱেৰ ৱেৰ এভাৰ ইউ গো হয়নে যাই কি নহওক মই ধন্যবাদ জনাইছোঁ আৰু এইখিনিতে আমাৰ পাটোৱাৰী ডাঙৰীয়ে মোক জনালে যে বম্বে অসম ভৱনত এটা সংকট হৈছে তাতে অধিক সংখ্যক আমাৰ কৰ্কট ৰোগৰ আক্ৰান্ত হোৱা লোকে চিকিৎসাৰ বাবে যায় তাত থাকে কিন্তু বহুত দূৰ হস্পিটেললৈ অহা যোৱা কৰোঁতে তাত গাড়ী ঘোঁৰাৰ অভাৱ হৈছে গতিকে মই তেখেতসকলক কৈছোঁ যে কৰ্কট ৰোগত আক্ৰান্ত হোৱা ৰোগীসকলৰ সুবিধাৰ্থে এসপ্তাহৰ ভিতৰত এখন নতুন বাছ তাত দিব লাগে ইয়াৰ উপৰিও অহা কিছুদিনৰ পাছত আকৌ 20খন বাছ সংযোজন হ'ব এইটো এটা ভাল খবৰ মই আপোনালোকক অভিনন্দন জনাইছোঁ আৰু সদু শেষত মই পাটোৱাৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আপোনালোক আৰু লগতে ভট্টৰায় বড়ো আমাৰ দ্বিবেদী আৰু তিৱাৰী আপোনালোক সকলোৱে এই কোভিড 19ৰ বিৰুদ্ধে যিখন যুঁজ আমি যোৱা 22 মাৰ্চৰ পৰা দি আহিছোঁ এই যুঁজখন দিওঁতে স্বাস্থ্য বিভাগৰ লগতে আমাৰ কৃষি জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু বিদ্যুৎ বিভাগ শক্তি বিভাগ কৃষি বিভাগ কৈছোঁ এনেধৰণে যিবিলাক বিভাগ ইয়াত জড়িত হ'ল হোম গৃহ বিভাগ সামগ্ৰিকভাৱে আটাইতকৈ উল্লেখযোগ্য কাম ট্ৰান্সপৰ্ট বিভাগেও কৰিলে ইতিমধ্যে তথ্য সহকাৰে আপোনালোকে জনাইছিল কিমান লক্ষ্য আমাৰ ড্ৰাইভাৰে এই কামত জনসাধাৰণৰ স্বাৰ্থত নিষ্ঠাৰে সেৱা আগবঢ়ালে এই সেৱা আগবঢ়াই থাকোঁতে দুগৰাকী আমাৰ সতীৰ্থই মৃত্যু সাৱটি ল'ব লগা হ'ল মই তেখেতসকলৰ বিদেহী আত্মাৰ সদগতিৰ অৰ্থে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ মোৰো মনত আছে এদিন তিৱাৰী আৰু দ্বিবেদী পাটোৱাৰী মোক মাতি লৈ গ'ল এয়াৰপৰ্টলৈ যাতে আপুনি আমাৰ চালকসকলৰ মনোবল বৃদ্ধি কৰিব লাগে আপুনি বিভিন্ন ঠাইত বিভিন্ন বক্তব্যত সাংবাদ মেলক যেতিয়া আপুনি সাংবাদিকসকলক সম্বোধন কৰে তেতিয়া আপুনি বিভিন্ন বিভাগৰ কথা কয় কিন্তু আমাৰ চালকসকলেও যে দিনে নিশাই 24 ঘণ্টাই উজাগৰে থাকি এঠাইৰ পৰা আন ঠাইলৈ মানুহ অনা নিয়া কৰাৰ লগতে খাদ্য সামগ্ৰী আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ ঔষধ সামগ্ৰী কঢ়িওৱা কাম কৰিছে গতিকে তেখেতসকলকো উৎসাহিত কৰাৰ বাবে আপুনি এবাৰ আহক এয়াৰপৰ্টলৈ মই তেতিয়া এয়াৰপৰ্টলৈ গৈ তেখেতসকলক সাক্ষাৎ কৰি আমাৰ চালকসকলৰ সৈতে মই কথা বতৰা পাতিছোঁ চক এখন এখন ৰাজ্য বা এখন ৰাষ্ট্ৰ কেৱল মন্ত্ৰীসভাখনে বা আমাৰ প্ৰশাসন যন্ত্ৰটোৱে নচলে আমি সকলো জনগণক আস্থা আৰু বিশ্বাসত লৈ আগবাঢ়িব লাগিব আজি মোৰ এটা কথা অত্যন্ত মই আনন্দিত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো জাতি জনগোষ্ঠীৰ ভাষা ভাষী ধৰ্মাৱলী লোকে এইখন চৰকাৰক আন্তৰিকতাৰে সহযোগিতা আগবঢ়োৱাৰ বাবেই আমি 4.5 বছৰত বহুতখিনি কাম কৰিবলৈ সক্ষম হ'লোঁ ৰাইজৰ যি মৰম অকৃত্ৰিম মৰম ভালপোৱা আৰু সাংবাদিক বন্ধুসকলৰ সমালোচনা গঠনমূলক সমালোচনা মই খুব ভাল পাওঁ সমালোচনা মই সদায় কওঁ সমালোচনা কৰিবলৈ কওঁ সমালোচনা কৰিলে কি হয় মোৰ ব্যক্তিত্বত থকা দুৰ্বলতাবিলাক মই গম পাওঁ মইতো গম নাপাওঁ আনি দেখুৱাই দিব লাগিব না সদায় যদি ভাল ভাল বুলি কৈ থাকে তাহলে মোৰ বেয়াটো কিবা এটা হৈছে কোনোবাই যদি লুকুৱাই ৰাখি তেওঁ মোৰ শুভাকাংক্ষী হ'ব নোৱাৰে আপোনাৰ প্ৰকৃত বন্ধু তেওঁ হ'ব যি আপোনাৰ দুখটো দেখুৱাই তেতিয়া আপুনি সংস্কাৰ কৰিবলৈ সুযোগ পাব হয়নে গতিকে সেইকাৰণে মই গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সাংবাদিক বন্ধুসকলক বহুত শ্ৰদ্ধা কৰোঁ আপোনালোকে মাজে সময়ে অলপ জোৰকৈও দিয়ে তথাপি মই বেয়া নাপাওঁ নে বিকজ এইবিলাক দৰকাৰী গণতন্ত্ৰত কি হ'ল চতুৰ্থ স্তম্ভ এনেকুৱা নাইতো স্তম্ভ কেইবাটাও আছে গতিকে আমি সকলো স্তম্ভৰে আমাৰ সামাজিক
আর রাষ্ট্রীয় যেখানে দায়িত্ব, জাতীয় যেখানে দায়িত্ব, আমি সকলো নিষ্ঠায় পালন করব লাগবে। আপনারা এই দায়িত্ব পালন করে আছে, আর আপনাদের যান আমার ওপর চোখা দৃষ্টি রাখে, যান আমি সতর্ক হয়ে থাকো, সজাগ হয়ে থাকো, নয় এখেসকলে যে সমালোচনা নকরলে যে কাম হল, হ্যাঁ, এটা সেই কারণে সাংবাদ মাধ্যমের এই রঙা চকু কেটার কারণে ভাল হয়। বহু কথা এখন সরকারের বাবে সুবিধা হয়, আমার কর্মচারী সকলের বাবে সুবিধা হয়, বিষয়া সকলের বাবে, মন্ত্রী, MLA সকলের বাবে, হ্যাঁ, উই বিকাম ভেরি অ্যালার্ট এন্ড কনসার্ন এন্ড ট্রাই টু বিকাম ডিসিপ্লিন এন্ড ডেডিকেটেড এন্ড কমিটেড ফর দ্য কজ অফ দ্য পিপল, হুইচ ইজ আওয়ার বেসিক ডিউটি, ইজন্ট ইট? গতি সেইভাবে আই এম থ্যাংকফুল টু অল অফ মিস্টার আলেকজান্ডার, আওয়ার মিডিয়া ফেটার্নিটি ইন দ্য স্টেট অফ আসাম, দে আর ভেরি কমিটেড এন্ড পাওয়ারফুল, দে হ্যাভ অলওয়েজ বিন প্লেয়িং দেয়ার ডিউটি উইথ অনেস্টি এন্ড কমিটমেন্ট। সেইখানি কথাকে কই মই আজি আমার পুনর্বার রাজ্যিক পরিবহন নিগমের আমার অধ্যক্ষ উপাধ্যক্ষকে ধন্যবাদ জানাইছো, বড় ভাল কাম করে আছে আপনাদের ভট্টরায় আর হরিচন্দ্র বড়ো, আর আমার মন্ত্রী পাটোয়ারী ডাঙরিয়া যে বলিষ্ঠভাবে এই বিভাগ নেতৃত্ব দিছে, আর আমার তিওয়ারী আর ডিবিডি আপনাদের যান নিষ্ঠার দিন নিশায় কাম করেছে, আর আপনার সকলকে তার এইখানে কাম সম্ভব হয়েছে। এনে ধরনের আপনাদের ভবিষ্যতে কাম করে যাও, আর মই সদায় আপনাদের এইটাই আশা রাখি যে আপনাদের যেন মানুষে সকল সময়তে শ্রদ্ধারে সম্বোধন করে, শ্রদ্ধারে সম্বোধন করে, কথাটি বুঝি পাইছে নে? হোয়েন দে অ্যাড্রেস দ্য STC ওয়ার্কার্স অ্যান্ড অফিসার্স, অলওয়েজ দে অ্যাড্রেস উইথ ডিগনিটি, উইথ রেসপেক্টেবিলিটি, দ্যাট ইজ দি ইউ নো আপিল ফ্রম দ্য কোর অফ মাই হার্ট টু অল অফ ইউ, বিকজ ইউ আর ক্যাপেবল, ইউ ক্যান ডু ইট, ইউ ক্যান ডু ইট, দ্যাট কনফিডেন্স আই হ্যাভ ইন ইউ। উইথ দিস ফিউ ওয়ার্ডস আই কনক্লুড, সকলকে পুনের শ্রদ্ধা আর কৃতজ্ঞতা জানাই মই মোর বক্তব্য সামৰিলো। ধন্যবাদ, জয় অসম, জয় হিন্দ।